পুলিচৰ চেক গেট থাকোঁতে এখন নাম্বাৰ প্লেট নহ ইমান ধুনীয়া হেৰি ডাঙৰ গাড়ী এখন কেনেকৈ পাৰ হৈ পাৰে? এইখনতো কমাৰ্চিয়েল কামত ব্যৱহাৰ হৈছে, নিশ্চয় কমাৰ্চিয়েল কামত ব্যৱহাৰ হৈ আছে নে নাই? কমাৰ্চিয়েল কামত কেনেকৈ এই গাড়ী এখন ব্যৱহাৰ কৰিব পাৰে য'ত নাম্বাৰ প্লেট নাই? মাতলি কৰা আছে অসম পুলিচে চকু নিদিয়ে, আমাক তাৰে বিচাৰ লাগিব। গুচি আহিছে সি, ই মানে মদ পানী খাই কেনে পুৰা বিন্দাছ এই হাইৱেটোত, আমাৰ এইটো ৰাস্তাটোত অল মানে পুলিচৰ চেকপোষ্ট পাৰ হৈ আহি সিহঁতে টকা পইচা দি সিহঁতে আগত এটা চেকপোষ্ট আছে আমাৰ, আপোনালোকে চাব পাৰিব। সিহঁতে এখন ডাইৰেক্ট নাম্বাৰ প্লেট নহয় গাড়ী, কোনো কোনে পাৰ্মিশ্যন নাই, কোনো পাৰ্মিট নাই, বিনা পাৰ্মিটত লংচত তাক মাৰিছে আহি। আন স্পট ডেট নেক্সট হৈছে কি, সি হৈছে ঘৰৰ একমাত্ৰ ইনকামৰ চ'ৰ্চ, এটা ল'ৰা, সৰু ল'ৰা, সি ল'ৰাজনৰ ঘৰ ক'ত আছে? বৰবৰী, বৰবৰী আমাৰ কুৰবাহা ওচৰত, বজাৰ ডিষ্ট্ৰিক্ট আমাৰ কুৰবাহা ওচৰত ঘৰ, আমাৰ ভাৰেকেও পাৰ হয়। কি নাম ল'ৰাজন? ল'ৰাজনৰ নামটো কাইমুদ্দিন, কাইমুদ্দিন, আমি তাক সৰুধন বুলি মাতোঁ, তাৰ নামটো সৰুধন, আমি জানো সকলোৱে জানে কাইমুদ্দিন নামটা। এতিয়া এতিয়া যিকোনো যিমান কেছ হৈছে এইটো কেছটোত সম্পূৰ্ণ আমাৰ জড়িত পুলিচ, পুলিচ প্ৰশাসনে টকা পইচা খাই কিনে ৰাস্তাত যিকোনো গাড়ী পাৰ্মিশ্যন পাৰ্মিট দি দিয়ে অহা যোৱা কৰে, মানে 50-100 যি দিয়া, কোনো ডকুমেণ্টছ নাই গাড়ীত অহা যোৱা কৰে। এতিয়া আপোনালোকে পথ অৱৰোধ কৰা দেখা গৈছে, বুজি পোৱা নে? পথ অৱৰোধ কৰা দেখা গৈছে, পথ অৱৰোধ কৰোঁ আমি, আজি নহয় আৰু কৰিম, যেতিয়ালৈকে আমাৰ ন্যায় নাপাব, ন্যায় লাগিব, ন্যায় লাগিব। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।